ওই গবন দেখ এটা ভালকে আনিবি দে আউ কিবা আসিলে নেকি আপনা লোক নাই নাই গবন আ আপনি ঘরটো বহি বহি দিন কটাব ইয়াটো আহি পলে বহি লহি বেসা গবনে অকলে অকলে বেক কিটা ডাঙি ডাঙি আনিছে বৰ কাম সুৰে আপনি এ ৰবাহু শ্রীলং ফুৰবলে আহিছো গালি পাই বলে আৰম্ভ হলি ভুক লাগিছে মু হক্তিয়া নাই কি হ'ব গছে অ বিন্দু ৰব ৰব বস্তু বাহানি থৈ মেলি ফ্ৰেছ ৰেছ হ'লাম তাৰপিছত ইয়াৰে ৰেষ্টুৰেণ্টত খালেও খাম ৰুমলৈ অৰ্ডাৰ কৰি ল'লেও কৰি ল'ম অ কি কৰ সোনকালে কৰ দে বিয়াত ভুক লাগিছে অ জনকান বাই কি ইমান ধুনীয়া না জেগা দেখোন হাউ কেন আই হেল্প ইউ মেম হেল্ল' আই এম জুলি উই হেভ এন এডভান্স বুকিং অফ টু ৰুমছ ওৱান ইন দ্য নেম অফ লিমথিন শইকীয়া এণ্ড ছেকেণ্ড ওৱান ইন দ্য নেম অফ গগন বৰা কেন ইউ প্লিজ চেক অ'কে মেম লেট মি চেক দেখো মন্টু ইয়ে লোক হামারে মেহমান হে আসাম সে আয়ে হে ইন লোগো কা বুকিং হে হামারে হোটেল মে কমরা নম্বর 301 and 302 তুম ইনহে ওহাঁ তক পৌঁছা দো ইনকা সামান ভি মে ভিজবা দুঙ্গি ঠিক হে ম্যাডাম ভাইজি বহনজি আ যাইয়ে আপ লোক যা সকতে হে ওকে থ্যাংক ইউ बहन जी खाने के लिए क्या मिलेगा सब कुछ मिल जाएगा भात रोटी मटन चिकन बिरयानी पुलाव फास्ट फूड जो भी आप खाना चाहे सूप मोमो चाउमीन मोमो खाम मयो मोमो खाम ए सुनकन मुनकन एटिया मोमो सोमो नाय काले खाबी एटिया भात खाबा लागिबो रे नहले गैस उठिबो किंतु आप लोग जाइए मोंटू आप लोगों का खाने का ऑर्डर ले लेगा ओके थैंक यू वेरी मच আইয়ে আইয়ে 301 ইয়ো রহা 302 হো জায়েগা হো জায়েগা মন্টু লেকিন খানা কে লিয়ে কুছ চাহিয়ে থা মেনু সেনু হে তো দে দেনা নহি তো ভাত সাত লেকে আ জানা রুম পে হি দে দেনা বহুত বহুত ভুক লাগা হে এ বাবু লোক এসে নহি অর্ডার করনা পড়েগা না রেস্টুরেন্ট কা লরকা কো ভেজেগা হাম वो लेके आएगा मेनू वहाँ से देख के क्या क्या चाहिए पैसा वैसा हिसाब करके रूम पे ही भिजवा देंगे है हाँ ठीक है जल्दी पठिया देना हाँ ठीक है ভিনদো আপুনি আৰু গগনে এটা ৰুমত লৈ লওক আৰু আমি মামনি বা মই সুনুকন মুনুকন এটা ৰুমত লৈ লওঁ হ'ব হ'ব মোৰ যে একদম বিছনাখনত কেতিয়া পাওঁ লাগিছে পাই ঐ আমি দুটাই 301 টোকে লওঁ অ' হৈ কিয়া ডাক গৈছোঁ জুলি গুড নাইট গুড নাইট গগন উফ এতিয়াহে ভাল লাগিছে পাই ভাত কেইটা খাই দিলত নহলে পেটটো কিবা ৰুঙা পুৰুঙাহে লাগি আছিলে মই দিনটো কিবা কিবি চিপছ চিপছ খাই মেলি শুনো কোনে বমি চমি কৈ অৱস্থা নাই ৰাস্তাটো এজনী যে এভমিন খায়ো বমি কৈছে কেনেকুৱা চলিব মজা নকৰিলো কেনেকুৱা আকৌ মাথাটো এনেকে এনেকে ঘূৰাই গৈছেগে ৰাস্তাবোৰ এনেকে ওপৰ পৰা এনেকে তললে আকৌ তলৰ পৰা ওপৰলে অকাই পকাই একদম মোৰ মূৰটো একদম ঘূৰি গলগে পাই বমি কৰি দিলে খানে অঁ তাতে যি টি খাই অহা হ'ল যে য'ত ত'ত ৰাস্তাবোৰ অকোৱা পকোৱা এঢলীয়া পেটটো তাৰমানে খেলি মেলি হৈ গ'লগৈ সেইকাৰণে বমি কৰিলে এতিয়া সোনকালে শুই দিওঁ নেকি এ চি লগোৱাই আছে ইমান ঠাণ্ডাও লগা নাই কাইলৈ ৰাতিপুৱা আকৌ ফুৰিবলৈ ওলাই যাব লাগিব নহয় বৰ ভাল লাগিছে পাই শ্বিলঙলৈ আহি আইতালৈহে ফোন এটা কৰোঁ কি বা কৰি আছে হেল্ল' আইতা কি কৰিছ অ' আইতা আইতা ইয়াত বেলেগ ধুনীয়া লাগে তুমি আহিব লাগিছিলে তুমি আৰু নাহো নাহো ক'লা আৰু অঁ ভালেই লাগিছে বাৰু আপুনি হাত মোজাও পিন্ধি আছে পাগুৰিও মাৰি আছে হলো কপনি আমাৰ এজনৰ ঠাণ্ডাটো বেছি মোৰ ঠাণ্ডা চাণ্ডা একো লগা নাই মোৰ জেকেটটো কিন্তু বেছ আৰাম দে জুলি মোৰো লগা নাই ঠাণ্ডা দেই অকণো ঠাণ্ডা লগা নাই তোমানো ঠাণ্ডা লাগিবনে ওপৰৰ পৰা তললৈকে গোটেইখন পিন্ধিয়ে আছা
হাত মোজা জুতা মারফলা সোয়েটার দুটা তিনটা মান পিনিছা মু জ্যাকেটটো কা পাতল আপোনাক নো কোনে কইছিলে পাতল জ্যাকেটটো কিনি বলে সিপসামৰি এটা হেই থাকে আও হস্তা পাই বস্তাত ভাইছিলে নহয় পাইছে কি আমাগা মই মান কলো বলো ভাল জ্যাকেটটো লক্সুন দুটকা বেছি হবো নাই হস্তা দেখি পলে হেতে হেলালে আকো পাবো লাগে মই হে অকমান দুৱত ৰখি থাকোগে দে এ পানী হোপা ওচৰত ৰখি ৰখি আৰু ঠাণ্ডা লাগিছে তহঁতি হলে মানে আহিবি মই হে ইফালে বহি থাকোগে যাওঁ লাহে লাহে যাক পৰিব হলে দেই স্নোফল চাবলৈ হ'লে নহয় চেৰাপুঞ্জীৰ ফালে যাব লাগিব আৰু তাতো বেছিকৈ বৰষুণেই দি থাকে স্ন' কেতিয়াবা কেতিয়াবাহে পৰে আৰু আমাৰ এই ড্ৰাইভাৰজন যে তেওঁ কৈছিলে ক'ৰবাত ভিতৰৰ একদম এডোখৰ ঠাই আছে বোলে সেইখিনিত স্ন' পৰে আৰু আপেল গছ পাম আমি তালৈ যাব লাগিব যাম আকৌ আপেল নিচিঙাকৈ যে মই নাযাওঁ চিনেমা পা মই আপেল চিঙিবলৈ আহিছোঁ মেইন কথা অঁ জুলিমাহী ময়ো আপেল চিঙি খাম ময়ো খাম ঠিক আছে বাৰু ইয়াত চাবলৈতো বহুত জেগাই আছে ডাউকি যাবলৈ হ'লেতো বহুত ভিতৰলৈ যাব লাগিব আৰু ৰাস্তাটোও বহুত বেয়া চাওঁচোন কি কৰোঁ কিন্তু ডাউকি যিখন নদী আছে ন সেইখন বহুত বেছি চাফা আৰু সেইখিনিৰ পৰা বাংলাদেশৰ যোনটো বৰ্ডাৰ হয় সেইটোও দেখা পায় ওপৰৰ পৰা বাংলাদেশখনে দেখি আৰু এইফালে ৰোড ব্ৰিজ চাবলৈ আমি যাব পাৰোঁ আৰু আটাইতকৈ চফা গাঁওখনো আছে কি আছিলে নামটো জানো পাহৰি গৈছোঁ নহয় এফালে চালেই হ'ল মই মাৰি দিম নহয় আহিছো দেই হ'ব নেকি হ'ব হ'ব বৰফ পৰা জেগালৈ যাবলৈ আছে আপেল চিঙি খাবলৈ আছে তাত মাৰিম ফটো ব'ল এতিয়া আমি চেৰাপুঞ্জী যাম তাৰপিছত ড্ৰাইভাৰজনে আমাক ক'ৰবাৰ ভিতৰৰ গাঁও এখনলৈ লৈ যাব বোলে তাত স্ন'ফল হয় এনেকুৱা টাইমত আৰু আপেল গছো আছে যাওঁ আকৌ তেনে দেৰি কৰিব নালাগে দেই ময়ো ইমান ভালকে নাজানো কিন্তু যিমান দূৰ জানো ঝৰ্ণা বা জুৰিবিলাকৰ সৃষ্টি কেইবা প্ৰকাৰেও হ'ব পাৰে হয়তো বৰফ গলি গলিও পানীখিনি বৈ আহিব পাৰে ওপৰৰ পৰা তললৈ পৰিব পাৰে নহ'লে বা বৰষুণৰ পানী গোট খায়ো এনেকৈ ওখ ঠাইৰ পৰা চাপৰ ঠাইলৈ বৈ আহিব পাৰে নহ'লে বা কোনোবা এখন নদী বৈ আহি আছে ধৰা এইখিনিতে ওপৰৰ পৰা তললৈ পৰিব লগা হৈছে আৰু ঝৰ্ণাৰ সৃষ্টি হৈছে আৰু পাছত গৈ আকৌ বৈ বৈ সাগৰত পৰিছে সঁচাকৈ দেই ভগৱানৰ কি অপূৰ্ব সৃষ্টি দেখিয়ে ভাল লাগে মোৰ যে চায়ে থাকিবলৈহে মন গৈছে আৰু মোৰ যে গা ধুবলৈ এনেকুৱা মন গৈছে ইয়াত গা ধুলে গোট মাৰি যাবি অ' মুনুকন বন্ধুসকল আমি শ্বিলং ফুৰি আছোঁ আৰু কিবা কিবি চাবলৈ আছে আমাৰ মায়ে আকৌ বৰফ পৰা জেগালৈ যায় আকৌ বোলে আপেল চিঙি খায় তাকে বিচাৰোঁচোন ক'ত নোপাওঁ এনেকুৱা জেগা ইমান ডাঙৰ শ্বিলংখন আজি আমাৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে বাৰু ভাল লাগিলে যদি লাইক এটা কৰিব কমেণ্ট এটা কৰিব আৰু শ্বেয়াৰ কৰিব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো বজাই দিব এতিয়ালৈ আহিছোঁ বাই বাই এইখিনি যে বহুত ঠাণ্ডা